কোণে কোণে লিখি থলে জোনাকৰ ৰদ পোহৰৰ বাব তৰা। ৰেঙনি টিভিৰ ব্যতিক্ৰমী নিবেদন, ভোলা নাযাও বিচাৰি আকাশ ধিয়াই। স্বনামধন্য সাহিত্যিকৰ ৰচনাৰাজিক নাটকীয় উপস্থাপন, এলানি গল্পৰ মেলা, একুকি তৰাৰ পোহৰ। এক আগষ্টৰ পৰা সম্প্ৰচাৰ হ'ব ৰেঙনি টিভিত। অসমৰ স্বনামধন্য গল্পকাৰ, সাহিত্যিক, প্ৰবন্ধকাৰসকলৰ সৃষ্টিৰাজিক নৱপ্ৰজন্মৰ মাজত পৰিচয় কৰাই দিয়াৰ মানসেৰে অসমৰ অন্যতম মনোৰঞ্জনমূলক চেনেল ৰেঙনিয়ে গ্ৰহণ কৰিছে অনন্য পদক্ষেপ। তেওঁলোকৰ গল্পসমূহৰ নাটকীয় উপস্থাপনেৰে দৰ্শকলৈ আগবঢ়াইছে একোকি তৰাৰ পোহৰ। প্ৰতিটো সপ্তাহতে সম্প্ৰচাৰ হ'ব একোটাকৈ নতুন কাহিনী। একোকি তৰাৰ পোহৰ ধাৰাবাহিকখনৰ পৰিকল্পনা ৰাজেশ ভূঞাৰ, পৰিচালনা ইনু বৰুৱাৰ, অভিনয়ত আছে জনপ্ৰিয় নবীন প্ৰবীণ বহু শিল্পী। একোকি তৰাৰ পোহৰ মোৰ নতুন ধাৰাবাহিক অতি শীঘ্ৰে আহি আছে ৰেঙনি টিভিত, আৰু মই ভাবোঁ আপোনালোকে মোৰ এই নতুন ধাৰাবাহিক একোকি তৰাৰ পোহৰ আদৰি ল'ব, আৰু আপোনালোকৰ মাজলৈ আমি আগবঢ়াই দিম বিশিষ্ট গল্পকাৰসকলৰ সেই বিখ্যাত বিখ্যাত কাহিনীসমূহ। আজিৰ প্ৰজন্মই গম পাব কোন আছিলে সেই গল্পকাৰসমূহ, কি আছিল সেই গল্পসমূহত। এক আগষ্টৰ পৰা সম্প্ৰচাৰ হ'বলগীয়া ধাৰাবাহিকখনৰ তিতা ট্ৰেকত কণ্ঠ নিগৰাইছে অসমীয়াৰ লগতে বহুকেইটা জনপ্ৰিয় হিন্দী গীতত কণ্ঠ নিগৰোৱা অসম গৌৰৱ স্বাস্বতী ফুকনে। একোকি তৰাৰ পোহৰ, একোকি তৰাৰ পোহৰ। সংগীত ব্যৱস্থাপনা বিশিষ্ট সংগীত পৰিচালক দিগন্ত ভাৰতীৰ। একোকি তৰাৰ পোহৰ এখন বৰ ধুনীয়া নতুন ধাৰাবাহিক, অসমীয়া ধাৰাবাহিক, আৰু একোকি তৰাৰ পোহৰে কিছুমান ইমান ধুনীয়া ধুনীয়া আমাৰ প্ৰতিষ্ঠিতযশা সাহিত্যিকখিনিৰ তেওঁলোকৰ কৰ্মৰাজিক ইয়াত আপোনালোকৰ ধাৰাবাহিকত বিভিন্ন এপিছ'ড আকাৰে দেখুওৱা চেষ্টা কৰা হ'ব। খুব ভাল ভাল গল্প, নাট্য, মুহূৰ্ত কিছুমানক চিৰিয়েলত খুব সুন্দৰকৈ ইয়াত দেখুওৱাৰ চেষ্টা কৰা হ'ব। গতিকে চাবলৈ নাপাহৰিব এক আগষ্টৰ পৰা প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ সন্ধ্যা 6 বজাত আৰু নিশা 9 বজাত। একোকি তৰাৰ পোহৰ এই ধাৰাবাহিকখন 1 আগষ্টৰ পৰা ৰেঙনি চেনেলত সম্প্ৰচাৰিত হ'ব। ধাৰাবাহিকখনৰ পৰিকল্পনা ৰাজেশ ভূঞা আৰু পৰিচালনা ইনু বৰুৱাৰ। শীৰ্ষক গীতটিৰ পৰিকল্পনা, পৰিচালনা, কথা, সুৰ দিগন্ত ভাৰতী আৰু কণ্ঠদান কৰিছে শাশ্বতীয়ে। চাবলৈ নাপাহৰিব একোকি তৰাৰ পোহৰ। ৰেঙনি টিভিৰ এটি নতুন সংযোজন একোকি তৰাৰ পোহৰ। একোকি তৰাৰ পোহৰৰ পৰিচালনা কৰিছে আমাৰ সকলোৰে মৰমৰ ইনু বৰুৱা বাইদেৱে। গীতটিৰ কথা, সুৰ আৰু সংগীত ব্যৱস্থাপনা দিগন্ত ভাৰতীৰ, আৰু গীতটি গাইছে আমাৰ সকলোৰে মৰমৰ শাশ্বতী ফুকন বাইদেৱে। অহা আগষ্টৰ 1 তাৰিখৰ পৰা ৰেঙনি টিভিত সম্প্ৰচাৰিত হ'ব একোকি তৰাৰ পোহৰ। ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াদেৱৰ এটি বিখ্যাত গল্প সেন্দুৰ। এই সেন্দুৰ গল্পটিৰ মুখ্য চৰিত্ৰত মই অভিনয় কৰিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে আঁকোৱালি ল'ব। পল্লৱী বৰাৰ ৰিপৰ্ট, প্ৰাগ নিউজ। কোনে কোনে লিখি থলে জোনাকৰ ৰদ পোহৰৰ।